আজি পাটলচুক গাঁৱত ঐতিহ্যমণ্ডিত নন্দোৎসৱ আৰু বোকা খেচা ভাওনাৰ উদযাপিত এইমাত্ৰ হৈ গৈছে। ই আমাৰ বাবে অতি গৌৰৱৰ বিষয়। ই 267 বছৰীয়া পৰম্পৰাৰে সমৃদ্ধ এই চুকে কোণে য'ত ত'ত এই ভাওনাভাগ উদযাপিত হোৱাৰ আমি বাতৰি পাই আহিছোঁ, যদিও এই গাঁৱৰ বিশেষত্ব এইটোহে যে আজি 267 বছৰে এবছৰো যতি নপৰাকৈ এই ভাওনাভাগ ধাৰাবাহিকভাৱে উদযাপন কৰি আহিছে। তাতেই প্ৰকৃতাৰ্থ নিৰ্ণীত হৈছে ইয়াৰ ঐতিহ্য তথা পৰম্পৰা। আমাৰ এটা লোকবিশ্বাস আছে, জনশ্ৰুতি আছে, কোনোবাবাৰ যদি কিবা কাৰণত এই ভাওনাভাগ উদযাপিত নহয় তেতিয়া গাঁওখনলৈ নানান অপায় অমংগল হ'ব বুলি আমাৰ এটা জনশ্ৰুতি আছে। আৰু এই বোকা খেচাৰ ভাওনাৰ থলীৰ পৰা অকণমান পংক কপালত ল'লে সকলোৰে মনোবাঞ্ছা পূৰ্ণ হয় বুলি এক জনশ্ৰুতি আছে। সেই জনশ্ৰুতিকে বিশ্বাস কৰি পৰম্পৰাগতভাৱে প্ৰজন্মৰ পিছত প্ৰজন্ম এই ভাওনাভাগ উদযাপন কৰি আহিছে। আৰু প্ৰকৃতাৰ্থত এই ভাওনাভাগ উদযাপনৰ যোগেদি সমগ্ৰ অসমৰ সাংস্কৃতিক প্ৰেক্ষাপটত এক সমন্বয়ৰ বাৰ্তা বহন কৰিছে বুলি আমি অনুভৱ কৰিছোঁ। আমি আশা ৰাখিছোঁ আমি ইয়াৰ পিছত আৰু বৰ্ণাঢ্য ৰূপত এই ভাওনাভাগ উদযাপন কৰি পুনৰ আমি অসমৰ সাংস্কৃতিক প্ৰেক্ষাপটত আমি সাংস্কৃতিক ঐতিহ্য বহন কৰাৰ লগতেই এক সমন্বয় বাৰ্তা বহন কৰিব বুলি আশা কৰিছোঁ। সেই সমগ্ৰ অসমবাসী ৰাইজক ইয়াৰ বাবে স্বাগতম জনাইছোঁ আৰু আজি সকলো ভক্তপ্ৰাণ বৈষ্ণৱে আমাৰ এই থলীত আমাক উৎসাহিত কৰাৰ বাবে সমূহ ভক্তপ্ৰাণ ৰাইজলৈ আমি ভক্তিভৰা সেৱা যাচিছোঁ। ধন্যবাদ। কেচাৰ ভাওনাৰ তাৎপৰ্য হ'ল যোৱাকালি যি কৃষ্ণৰ জন্ম হ'ল, কৃষ্ণৰ জন্ম হ'ল হওঁতে আমাৰ আজিৰ পৰা বহুত দিন হ'ল, আমি তাৰিখ চাৰিখ নাজানো, বহুত দিন হৈ গ'ল। মেৰু কাকতিয়ে এটি হাতৰে মূৰ্তি সাজিছিলে, সেই মূৰ্তিটো সেই জন্মৰ সময়ত যিটো ৰোহিণী নক্ষত্ৰ আহে, ৰোহিণী নক্ষত্ৰৰ সময়ত আমাৰ সেই কাপোৰখন অকল নামঘৰি এজনে খুলি দিব পাৰে, খুলি দিলেই আমাৰ তেতিয়া কৃষ্ণ জন্ম হোৱা বুলি কোৱা হয়। তেতিয়াই নাট সামৰি আজি পাঁচদিনা তাৰমানে পাঁচতিত আমি বোকা খেচা ভাওনাৰে নন্দৰ গৃহলৈ চব আহে, নন্দৰ গৃহৰ প্ৰতীক হিচাপে আমি বোকা খেচা ভাওনা আমি অনুষ্ঠিত কৰোঁ। যদি আমি এই ভাওনাৰ কিবা বিৰতি কৰোঁ, কিবা খেলি মেলি কৰোঁ, আমাৰ গাঁওখনৰ এটা সীমা আছে, তিনিআলিত দুই মূৰে তিনিআলিত দুজোপা আখত গছ আছে, সেই আখত গছ দুজোপাত যদি আমি কিবা কাৰণত ভাওনাখন নাপাতিলোঁ, বোকা খেচা ভাওনাখন নাপাতোঁ, তেতিয়া তাত এবিধ চৰাই আহে। কি চৰাই আমি নাজানো, আমি জনশ্ৰুতিমতে এটাই গম পাওঁ, তাত সেই ভয়ংকৰ এটা পৰিৱেশ সৃষ্টি কৰাকৈ এটা মাত দিয়ে, যিটো আমাৰ জনশ্ৰুতিমতে আমাৰ গাঁওখনৰ বাবে অমংগল।
সেই